নমস্কাৰ আছামিজ কনচেপ্ট চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ জিকে চিৰিজটো পুনৰ কণ্টিনিউ কৰি আজিৰ ভিডিঅ'টোৰ প্ৰথমটো প্ৰশ্ন চাওঁ আহক প্ৰথম প্ৰশ্নটো হৈছে দ্য এনচিয়ান চিটি বেংমাৰা ইজ প্ৰেজেণ্টলি নৌন এজ একচুৱেলি বেংমাৰাক লৈ এটা বহুত ইণ্টাৰেষ্টিং হিষ্ট্ৰি আছে ঠিক আছে ইয়াৰ শুদ্ধত্তৰটো তিনিচুকীয়া এসময়ত এইটোৱে মুটাক কিংডমৰ ৰাজধানী আছিলে তেতিয়া ৰজা আছিলে সৰ্বানন্দ সিনহা তেখেত যেতিয়া ৰজা হৈ আছিলে তেতিয়া সেই চিটিৰ মাজতে এটা তিনিকোণীয়া পুখুৰীখন ৰোৱাইছিলে যাৰ পাছৰ পৰা মানে সেইটো পুখুৰীটোৰ নাম তিনিচুকীয়া পুখুৰী দিছিলে তাৰপিছত কি হ'ল ওঠৰশ চৌৰাশী চনত ডিব্ৰুহদীয়া ৰেল লাইন কনষ্ট্ৰাক্ট কৰা হ'ল আৰু সেই তিনিচুকীয়া পুখুৰীটোৰ ওচৰতে এটা ষ্টেচন বনালে এটা ষ্টেচন চেটআপ কৰোৱা হ'ল তাৰপিছৰ পৰাই লাহে লাহে সেই বেংমৰা চিটিখন পিছত লাহে লাহে তিনিচুকীয়ালৈ পৰিৱৰ্তন হৈ গ'ল আৰু এতিয়া বৰ্তমান তিনিচুকীয়া বুলি জানো আমি বাৰু ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ পাছৰ প্ৰশ্নটো হৈছে ডিউৰিং ইণ্ডিয়ান ইণ্ডিপেণ্ডেঞ্চ হাউ মেনী ডিষ্ট্ৰিক্ট আছাম হেড একচুৱেলি অসমৰ যদি ইতিহাস আৰু বহুত ইণ্টাৰেষ্টিং হয় যেতিয়া এতিয়াতো বৰ্তমান তেত্ৰিছখন আছে অসমত ডিষ্ট্ৰিক্ট কিন্তু ইণ্ডিপেণ্ডেঞ্চৰ সময় টাইমত তেত্ৰিছখন আছিলে তাতকৈ কম আছিলে কাৰণ বহুতখিনি ৰাজ্য অসমৰ সৈতে জড়িত হৈ আছিলে ওঠৰশ চৌব্বিছ চনত প্ৰথমে ব্ৰিটিছে অসমত অকুপাইড কৰিছিলে তাৰপিছত য়ানডাবু সন্ধি হ'ল চৌব্বিছ ফেব্ৰুৱাৰী ওঠৰশ ছাব্বিছ চনত তাৰপিছত ওঠৰশ ছাব্বিছৰ পৰা ওঠৰশ বত্ৰিছলৈকে বেংগালৰ এটা পাৰ্ট আছিলে অসম তাৰপিছত কি হ'ল ওঠৰশ বত্ৰিছৰ পৰা ওঠৰশ আঠত্ৰিছ চনলৈ এই চাৰি ছটা বছৰত কি হ'ল আপাৰ আছাম পাৰ্টটো তেতিয়া ৰজা আছিলে পুৰন্দৰ সিংহ তো তেখেতে চলালে তাৰপিছত লোৱাৰ আছাম পাৰ্টটো ব্ৰিটিছে চলাইছিলে পাছত কি কৰিলে ওঠৰশ চৌসত্তৰ চনত বেংগলৰ পৰা ছেপাৰেট কৰি দিলে আৰু আছাম প্ৰভিন্স ক্ৰিয়েট কৰিলে নাইনটিন হাণ্ড্ৰেড এণ্ড টুৱেলভত ঊনৈছশ বা বাৰ চনত যেতিয়া আছাম প্ৰভিন্স ক্ৰিয়েট কৰিলে তেতিয়া অসমৰ ৰাজধানী প্ৰথমে দিলে শ্বিলং প্ৰথমে আছিলে শ্বিলং তাৰপিছৰ পৰা অসমৰ ৰাজধানী ছেপাৰেট কৰা হ'ল আপোনালোকে যদি মোৰ আগৰ জিকে চিৰিজৰ ভিডিঅ'বিলাক চাইছে তেতিয়া হয়তো গম পাব যে কেতিয়া শ্বিলং ছেপাৰেট কৰা হৈছিলে বা তেতিয়া অসমৰ মুখ্যমন্ত্ৰী কোন আছিলে চ' এনিৱেইজ পিছত সেইটো বাৰু পিছত ছেপাৰেট কৰা হ'ল কিন্তু আমাক সুধিছে যে যেতিয়া ইণ্ডিপেণ্ডেঞ্চৰ সময়ত কেইখন আছিলে অসমৰ ডিষ্ট্ৰিক্ট আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে তেৰখন আপোনালোকে ফটোখনত নিশ্চয় দেখিব পাইছে এইখন হৈছে আমাৰ অসমৰ মেপ কিন্তু বৰ্তমানৰ নহয় ইণ্ডিপেণ্ডেঞ্চৰ পাছৰ এইখন নাইনটিন ফিফটিৰ মেপ হয় তেতিয়া অসমখন এনেকুৱা আছিলে একচুৱেলি আৰু এতিয়া বহুত বেলেগ বাৰু আমি আগবাঢ়োঁ আমাৰ পৰৱৰ্তী প্ৰশ্নলৈ পৰৱৰ্তী প্ৰশ্নটো হৈছে শিৱসাগৰ ৱাজ দ্য কেপিটেল অফ দ্য আহোম কিংডম ফ্ৰম ছিক্সটিন নাইণ্টি নাইন টু প্ৰথম আছিলে আহোম কিংডমৰ যিটো ফাৰ্ষ্ট কেপিটেল আছিলে সেইটো আছিলে চৰাইদেউ তাৰপিছৰ পৰা বিভিন্নখন যুদ্ধ হ'ল তাৰপিছত বহুতখিনি যুদ্ধত জিকি পেলানি আহোম ৰাজ্য বিস্তাৰ হৈ থাকিল তাৰপিছত কি হ'ল শিৱসাগৰত তেওঁলোকে নিজৰ কেপিটেল ষ্টাব্লিছ কৰিলে তাৰপিছত ছিক্সটিন নাইণ্টি নাইনৰ পৰা যথেষ্ট সময় শিৱসাগৰে কেপিটেল হৈ থাকিলে ত' আমাৰ প্ৰশ্নটো উঠিছে যে কেতিয়ালৈকে শিৱসাগৰ হৈ আছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছিক্সটিন নাইণ্টি নাইনৰ পৰা ছেভেণ্টিন এইটি এইট ষোল্লশ নিৰান্নব্বৈ চনৰ পৰা সোতৰশ আঠাশী চনলৈ শিৱসাগৰ আহোম কিংডমৰ কেপিটেল হৈ থাকিল বাৰু ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আমি ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে হু ৰুল ফৰ দ্য লংগেষ্ট পিৰিয়ড অফ ফিফটি ওৱান ইয়াৰ্ছ এজ আহোম কিং আহোম ৰাজ্যৰ বিভিন্ন আমি ৰজাৰ কথা শুনিছোঁ বহুত সময়ত তেওঁলোকে শাসন কৰিছে বিভিন্নজনৰ বিষয়ে কিছু সাহসী কাহিনীও শুনিছোঁ চ' একচুৱেলি আমাৰ প্ৰশ্নটো হৈছে যে কোনে আটাইতকৈ বেছি দীঘলীয়া আসনকাল কৰিছে আহোম সাম্ৰাজ্য চ' ইয়াত তেখেতে একাৱন্ন বছৰ ৰাজত্ব কৰিছিলে আহোম আহোম কিং হৈ আছিলে একাৱন্ন বছৰ আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে চুকাম্ফা তেখেতক খুড়া ৰজা বুলিও জনা যায় তেখেতে মানে বহুত বেছি খেলৰ প্ৰতি আগ্ৰহী আছিলে আৰু বহুত বেছি খেল ভাল পাইছিলে এবাৰ হাতীৰ পিঠিৰ পৰা তেখেত পৰি যোৱাৰ পিছত তেখেতৰ ভৰিত যথেষ্টখিনি আঘাত হয় তাৰপিছৰ পৰা তেখেতক খুড়া ৰজা বুলিও জনা যায় অ'কে বাৰু আগবাঢ়োঁ তেতিয়াহ'লে আগৰ প্ৰশ্নটোলৈ আছাম কণ্টেইন ডেছ অফ ছিক্স ফিজিঅগ্ৰাফিক ডিভিজন অফ ইণ্ডিয়া বৰ্তমান আমাৰ ভাৰতবৰ্ষত ট'টেল ছটা ফিজিঅগ্ৰাফিক ডিভিজন আছে আৰু সেই ছটা ফিজিঅগ্ৰাফিক ডিভিজনৰ কেইটা আমাৰ অসমতে আছে সেইটো সুধিছে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি থ্ৰী হয় আমাৰ অসমত তিনিটা ফিজিঅগ্ৰাফিক ডিভিজন আছে আৰু সেইকেইটা হৈছে ব্ৰহ্মপুত্ৰ ভেলী দ্য বাৰাক ভেলী আৰু কাৰ্বি আংলং এণ্ড নৰ্থ কাছাৰ হিল ব্ৰহ্মপুত্ৰ ভেলী নৰ্থ ছাইডে আছে বাৰগ ভেলী চাউথ ছাইডে আছে আৰু কাৰ্বি আংলং এণ্ড নৰ্থ কাছাৰ হিল একদম মানে নাগা হিলছৰলৈকে ইষ্টৰ ফালে আৰু ইফালে ৱেষ্টৰ ফালে একদম মেঘালয় প্লেটিউলৈকে আছে বাৰু ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আমি পাছৰ প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য ফুল ফৰ্ম অফ এন আৰ চি একচুৱেলি বহুত ইজি হয় কুৱেশ্যনটো কিন্তু মানে এইটো বহুত কনফিউজিং লাগে কেতিয়াবা বহুত বেছি খেলি মেলি লাগি যায় যে এন আৰ চি ফুল ফৰ্ম হয় কি ছ' এইটো একজামত আহিব পাৰে দেই চ' একচুৱেলি অপশ্যনকেইটাৰ ভিতৰত অবভিয়াছলি আনচাৰটো হৈছে নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনচ কেতিয়াবা বহুত খেলি মেলি লাগে কেতিয়াবা লাগে নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনশ্বিপো লাগে কেতিয়াবা নেশ্যনেল ৰেজিষ্ট্ৰেশ্যন অফ চিটিজেনছো লাগে কিন্তু ইয়াৰ শুদ্ধ অৰ্টৰটো হৈছে নেশ্যনেল ৰেজিষ্টাৰ অফ চিটিজেনছ বাৰু ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আহোঁ পাছৰ প্ৰশ্নটো হৈছে দ্য ফাৰ্ষ্ট বৰগীত ৱাজ কম্প'জ বাই শংকৰদেৱা এট শ্ৰীমন্ত শংকৰদেৱে প্ৰথমটো বৰগীত ক'ত কম্প'জ কৰিছিলে সেইটো সুধিছে একচুৱেলি অসমত কৰা নাছিলে ইয়াৰ শুদ্ধ অৰ্টৰটো হৈছেনাথ হয় বদ্ৰীনাথত তেখেতে প্ৰথমটো বৰগীত কম্প'জ কৰিছিলে কি ভাষাত কৰিছিলে ব্ৰজাৱলী ভাষাত বাৰু ইয়াৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়োঁ ট'টেল নাম্বাৰ অফ মেডেলছ ৱান বাই আছাম ইন দ্য খেলো ইণ্ডিয়া ইউথ গেমছ টু থাউজেণ্ড টুৱেণ্টি খেলো ইণ্ডিয়া ইউথ গেমছ টু থাউজেণ্ড টুৱেণ্টিত ইন আমাৰ অসমে কেইটা ট'টেল মেডেল পাইছে সেইটো সুধিছে খেলো ইণ্ডিয়া ইউথ গেমছ আৰম্ভ হৈছিলে দুহেজাৰ ওঠৰ চনৰ পৰা একত্ৰিছ জানুৱাৰী ঠিক আছে ইনেগ্ৰেশ্যন কৰিছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে তাৰপিছত কি হ'ল খেলো ইণ্ডিয়া ইউথ গেমছ দুহেজাৰ বিছ চনত গুৱাহাটীত অনুষ্ঠিত হ'ল তো অসমে ট'টেল কেইটা মেডেল পাইছিলে ছেভেণ্টি ছিক্স ঠিক আছে আৰু খেলো ইণ্ডিয়া ইউথ গেমছৰ বিষয়ে অলপ যদি ভালকৈ চাওঁ আমি খেলো ইণ্ডিয়া ইউথ গেমছ স্পেচিয়েলি আমাৰ ভাৰতবৰ্ষৰ যিবিলাক খেলৰ প্ৰতি ইণ্টাৰেষ্ট থকা ষ্টুডেণ্টছ আছে তেওঁলোকক এট্ৰেক্ট কৰিবৰ কাৰণে এই প্ৰগ্ৰেমটো ইনিচিয়েট কৰা হৈছে চ' বছৰি এহেজাৰটা ষ্টুডেণ্ট চিলেক্ট কৰা হ'ব সেই এহেজাৰটা ষ্টুডেণ্টৰ প্ৰতি ষ্টুডেণ্টক পাঁচ লাখ টকাকৈ পাৰ ইয়াৰ দিয়া হ'ব একাডেমিক স্কিলবিলাক ডেভেলপ কৰিবৰ কাৰণে তেওঁলোকৰ খেলৰ প্ৰতি থকা তেওঁলোকে যিবিলাক ৰিকুৱাৰমেণ্ট সেইবিলাক ভালকৈ ফুলফিল কৰিব পাৰিব যাতে ভৱিষ্যতে গৈ পেলানি বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ কম্পিটিশ্যন যেনে অলিম্পিক হওক বা নেশ্যনেল ইণ্টাৰনেশ্যনেল চেম্পিয়নশ্বিপ সেইবিলাকত যাতে পিছত পাৰ্টিচিপেট কৰিব পাৰে আৰু এই খেলো ইণ্ডিয়া এতিয়ালৈকে মানে টু থাউজেণ্ড এইটিনত প্ৰথমে ষ্টাৰ্ট হ'ল দেল্লীত আঠ ফেব্ৰুৱাৰীলৈকে হ'ল তাৰপিছত টু থাউজেণ্ড নাইণ্টিনত মহাৰাষ্ট্ৰ আৰু পুনেত অনুষ্ঠিত হ'ল তাৰপিছত দুহেজাৰ বিছ চনৰ গুৱাহাটীত অনুষ্ঠিত হ'ল এতিয়ালৈকে তিনিবাৰ অনুষ্ঠিত হৈছে ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আমি তেতিয়াহ'লে হু হেড ডিজাইন দ্য পাইক ছিষ্টেম ইন আহোম কিংডম এই আনচাৰটো বহুতে মানে জানে অলৰেডি ঠিক আছে আৰু যিসকলে নাজানে তেওঁলোকে ট্ৰাই কৰক মানে আনচাৰটো কি হ'ব পাৰে ফাইণ্ড আউট কৰিব ট্ৰাই কৰক পিছে ইয়াৰ আঞ্চাৰটো হৈছে মোমাই তামুলী বৰবৰুৱা তেখেতে পাইক ছিষ্টেমটো ইণ্ট্ৰডিউচ কৰিছিলে আহোম কিংডমত ইয়াৰ পাছৰ প্ৰশ্নটো চাওঁ আমি হু ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু গেট দ্য অৰ্জুন এৱাৰ্ড একচুৱেলি এই কুৱেশ্যনটোহঁতে ৰিলেটেড আগৰ যদি কোনোবাই মানে মোৰ ভিডিঅ'কেইটা চাইছে তেতিয়া ভিডিঅ'টো পজ কৰি লগালগ উত্তৰটো কমেণ্ট বক্সত লিখিবলৈ ট্ৰাই কৰক কাৰণ পাৰিব একচুৱেলি অৰ্জুনা এৱাৰ্ড প্ৰথমে কাক দিয়া হৈছিলে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ভোগেশ্বৰ বৰুৱা তেখেতৰ বিষয়ে মই অলৰেডি লাষ্ট ভিডিঅ'টোত ডিছকাছ কৰিছোঁ কৈছোঁ তেখেতে তেখেত প্ৰথমজন আছিলে অসমীয়া যোনে অলিম্পিকত কিবা মেডেল জিকিবলৈ সক্ষম হৈছিলে তেখেতে দৌৰত মেডেল জিকিবলৈ সক্ষম হৈছিলে অ'কে আজিৰ ভিডিঅ'টো ইয়াত তেতিয়াহ'লে ইয়াতে সমাপ্ত কৰিছোঁ আপোনালোকে ভিডিঅ' গোটেইকেইটা এম চি কিউ চিৰি চাই আছে বুলি আশা ৰাখিলোঁ আপোনালোকৰ বহুমূলীয়া মতামত কমেণ্ট বক্সত নিশ্চয় জনাব লগতে লাইক কৰিব নাপাৰিব ভিডিঅ'টো আৰু আপোনালোকৰ যদি কিবা ছাজেচনছ থাকে আমাক কমেণ্ট বক্সত জনাব বুলি আশা ৰাখিলোঁ আজিলৈ আহিছোঁ তেতিয়াহ'লে বাই বাই